এক অতি পুৰণি আঁঠুৰ বিষ যিয়ে মহিলাগৰাকীৰ জীৱনৰ পৰা খোজ কঢ়াৰ আনন্দকণো কাঢ়ি নিছিল। অলেখ চিকিৎসালয়, অজস্ৰ ডাক্তৰ, মুঠি মুঠি পেইন কিলাৰ আৰু যন্ত্ৰণাদায়ক ইনজেকশ্যন। তথাপিও যেন এই বিষৰ কোনো উপশম নহ'ল। অৱশেষত বুকুৰ চুকত অকণমান আশা লৈ তেওঁ সাৰথি হাস্পাতাললৈ আহিল আৰু লগ পালে ডাক্তৰ নিতেশ জাজদিয়া ছাৰক। ছাৰে তেওঁৰ যন্ত্ৰণা বুজি পালে আৰু এটা নতুন ধাতুৰ আঁঠু লগোৱাৰ অৰ্থাৎ নি ৰিপ্লেচমেণ্ট চাৰ্জাৰীৰ পৰামৰ্শ দিলে। ফাইনেল ট্ৰিটমেণ্ট হ'ল ইয়াৰ অপাৰেশ্যন, নি ৰিপ্লেচমেণ্ট। ঠিক আছেনে? এইটো অপাৰেশ্যন চবতকৈ বেষ্ট। কোনোবা এটা ইনজেকশ্যন মাৰে, সেইটো টেম্পৰেৰী। ঠিক আছেনে? এইটো আপুনি 2 দিন, 3 দিন, 5 দিন, এমাহ 2 মাহ ভাল পাব আৰু পিছত আকৌ হ'ব। তাতকৈ ভাল এবাৰতে আমি নি ৰিপ্লেচমেণ্টৰ কাৰণে আগবাঢ়িব পাৰোঁ। এইটো এক ডাঙৰ অস্ত্ৰোপচাৰ আছিল, যদিও আমাৰ ওপৰত অটল বিশ্বাস ৰাখি তেখেতে এই অস্ত্ৰোপচাৰত সন্মতি প্ৰদান কৰিলে। অপাৰেশ্যন থিয়েটাৰত আমি আমাৰ সৰ্বোচ্চ উজাৰি দিছিলোঁ। আমাৰ বাবে প্ৰতিটো ছেকেণ্ড, প্ৰতিটো চিলাই আৰু তেজৰ প্ৰতিটো টোপাল আছিল অতি গুৰুত্বপূৰ্ণ। কাৰণ আমি কেৱল এটা আঁঠু সলনি কৰা নাছিলোঁ, আমি এগৰাকী নিৰাশ মানুহক এটা সুসময় জীৱন ঘূৰাই দিয়াৰ চেষ্টা কৰিছিলোঁ। নমস্কাৰ, মোৰ নাম মীনাৰা চৌধুৰী। মই নলবাৰী টাউনৰে মালিকুছিৰ বাসিন্দা হয়। মোৰ আঁঠুৰ বিষ, এই আঁঠুৰ বিষ আজি প্ৰায় 17 বছৰ। এই আঁঠুৰ বিষত যে মই কিমান কষ্ট পাইছোঁ, কেনেকৈ বৰ্ণনা কৰিম তাৰ ভাষা নাই। মই শৌচ পেচাব কৰোঁতে অসুবিধা পাওঁ, নিজৰ যাৱতীয় কামখিনি কৰোঁতে অসুবিধা পাওঁ, বা নিজৰ ঘৰত ল'ৰা ছোৱালীক, মোৰ হাজবেণ্ডক চাহকাপ আগবঢ়াই দিওঁতে মোৰ চকুৰ পানী ওলাই যায়। মই আঁঠুটো ভাঁজ লগাবও নোৱাৰোঁ, পূৰা চিধা কৰিবও নোৱাৰোঁ। সেয়ে ৰাতি মই শান্তিৰে শুবও নোৱাৰোঁ। ৰাতি শুলেই মানে কিছু আধা ঘণ্টামান শুলেই মানে যেনেকৈ আঁঠুটো ভাঁজ লাগি যায় তেনেকৈ ভাঁজ লাগি যায়। মই চিধা কৰিব নোৱাৰোঁ বা ভাঁজ লগাবও নোৱাৰোঁ। তেনেকৈ মই বহুত ডক্তৰক দেখুৱালোঁ, বহুত ঠাইত ঘূৰিলোঁ। ডক্তৰৰ পৰামৰ্শ মতে মই আঁঠুত ইনজেকশ্যনো ল'লোঁ। আঁঠুত লওঁতে 14-15টা ইনজেকশ্যন ল'লোঁ। তাৰে পিছত আকৌ আঁঠুতেই প্ৰায় 17,000-18,000কৈ 2টা তেনেকৈ ইনজেকশ্যন ল'লোঁ, কিন্তু নাই, কোনো ফলেই নাই। মই পিছত মোৰ জীৱনটোৰ প্ৰতি অনীহা আহি গ'ল। মই ইমান কষ্ট খাইছোঁ যে মই কি কৰিম, বাচি থকাৰ উপায় নোহোৱা যেন হৈ গ'ল মোৰ। এনেকৈ দেখুৱাওঁতে বহু দিনৰ মূৰত এনেকৈ চাই অ'ত ত'ত দেখুৱাই তাৰপিছত মই এই সাৰথি হস্পিটেলৰ জাজৰিয়া ছাৰক লগ পাওঁ আমাৰ জৰিয়তে। ঠিক তেনেকৈ মই জৰিয়তে সাৰথি হস্পিটেলত আহোঁ। যোৱা মাহৰ 12 তাৰিখে ইয়াত ভৰ্তি হওঁ। 12 তাৰিখে ভৰ্তি হোৱাৰ পিছতো মোৰ বহুত ভয়, সেই দিনটো মোৰ নাযায়। 13 তাৰিখে ঠিক 11:30-12টা বজাত মোক অপাৰেশ্যন থিয়েটাৰত ছাৰৰ নেতৃত্বত লৈ যোৱা হয় আৰু তাতেই মোৰ অপাৰেশ্যনটো হৈ যায়। অপাৰেশ্যনটো হৈ যোৱাৰ পিছতো মই ভাল হ'ম, মোৰ সেইটো সন্দেহ আছিল। কাৰণ অপাৰেশ্যন হোৱাৰ পিছতো যেতিয়া এনাস্থেচিয়াৰ একশ্যনটো প্ৰায় কাটা গ'ল, সেইটো সময়ত যে মই পৃথিৱীতে আছোঁ নে ক'ত আছোঁ, মোৰ এইটো উপায় সেনেকুৱা যেন হৈ গ'ল। মই যে আকৌ পুনৰ ভৰিখন ঘূৰাই পাম, এইটো মোৰ ভাবৰ অতীত আছিল। কিন্তু ছাৰৰ নেতৃত্বতেই হওক বা গোটেই সাৰথি টীমৰ নেতৃত্বত মই বহুখিনি ভাবাতকৈ মানে বহুতখিনি, মই কি ক'ম, বহুতখিনি ভাল পাইছোঁ। তাৰে মাজতে ছাৰসকলে, ইয়াৰ টীমে মোক সেই 5 দিন থাকিছোঁ মই ইয়াত। সেই 5 দিনত মানে যিখিনি শুশ্ৰূষা পাইছোঁ মই, আৰু ছাৰেও মানে দিনটোৰ ভিতৰত কেইবাৰ যে চাইছে, ৰাতিপুৱা, দুপৰীয়া, গধূলি, বাকী টীমটোতো আছেই, গোটেইবিলাকে তেনেকৈ তেওঁলোকৰ মনৰ সাহসত মই সেই 5 দিন যে কেনেকৈ পাৰ কৰিলোঁ মই ঠিক গমেই নাপালোঁ। যে নহওক, তেনেকৈ আহি 5 দিনৰ মূৰত মই ঘৰলৈ গ'লোঁ। ছাৰৰ মনোবলটো মানিবই লাগিব। ছাৰে ইমান উৎসাহ দিয়ে, বোলে নহয় আপুনি খোজটো দিয়ক,
এবাৰ দিয়ক মোৰ ওচৰত দিয়ক তেনেকৈ দিওঁতে অন্ততঃ 2টা চিৰি আপোনাৰ ঘৰৰ কেইটা চিৰি ছাৰে সোধে মোৰ 5টা চিৰি ছাৰ বোলে 5টা চিৰি আজি আপুনি যাবচোন ছাৰৰ মনোবলত মই সিদিনাই যাবৰ দিনাই মই 5 দিনৰ দিনাই মই শীত লাহে লাহে উঠিছোঁ উঠি পেলাই ঘৰত গৈছোঁ গৈ হয় ঠিক ছাৰে কোৱা মতে কেইদিনমান পিছতে লাহে লাহে খোজটো মই দিব পাৰিছোঁ ৱাৰ্কাৰখন লাহে লাহে থৈছোঁ থৈ পেলাই মই নিজে বাথৰুমত গৈছোঁ আগতেতো নোৱাৰিছিলোঁ খোজ কৰিব যাব নোৱাৰোঁ পেচাব কৰিব যোৱা নোৱাৰোঁ তাৰপিছত অপাৰেশ্যনৰ পিছত ৱাৰ্কাৰখন লৈ গৈছোঁ কিন্তু ৱাৰ্কাৰখন লাহে লাহে মই থলোঁ তাৰপিছত এতিয়া মই ধুনীয়াকৈ খোজকাঢ়োঁ আজি মই সেইকাৰণে ছাৰে মাতিছিল ছাৰৰ ওচৰত আহিলোঁ জাজৰীয়া ছাৰৰ তলত ছাৰে চালে ছাৰে ক'লে অ'কে আপুনি গোটেইখিনি হৈছে আপোনাৰ ঠিকে আছে এতিয়া আপোনাৰ কিবা একো অসুবিধা নাই আপুনি নিজৰ কামখিনি কৰিব মই এই সাৰথি হস্পিটেলত 5 দিন থাকিছোঁ যোৱা 12 তাৰিখৰ পৰা থাকিছোঁ পাছত 12ৰ পৰা সেই 5 দিন ইয়াত থাকিলোঁ থাকি পেলাই ইয়াত সাৰথি হস্পিটেলৰ মই যিখিনি মানে শুশ্ৰূষা পাইছোঁ একদম ওপৰ মহলৰ পৰা ছুপাৰিনটেণ্ডেণ্টৰ পৰা ডক্তৰ নাৰ্ছ সৰু কৰ্মচাৰী চাফ চিকুণৰ পৰা যিখিনি মানে আতিথ্য পাইছোঁ মই সেই সময়ত মই চিটত থাকোঁতে তেওঁলোকক মই কৈছোঁ মই যে এনেকুৱা অন্য বহুতে কৈছিল গুৱাহাটীত যাব লাগে অ'ত যাব লাগে ত'ত যাব লাগে কিন্তু মই সাৰথি হস্পিটেলত যিখিনি শুশ্ৰূষা পাইছোঁ সেইখিনি মানিবলগীয়া চাফ চিকুণ তাৰোপৰি গোটেই নাৰ্ছকেইটাই দিনে ৰাতি মোক ৰাতিও মানে কিমান বাৰ যে চাইছে মোৰ টোপনিৰ মাজতো টোপনি অহা নোহোৱা গোটেইখিনি খবৰ কেনেকৈ খবৰ লৈছে তাৰোপৰি জাজৰীয়া ছাৰেও ইমানখিনি খবৰ লৈছে মোৰ ইমান সাহস দিছে মই হুইল চেয়াৰত অহা মানুহজনী মই খোজকাঢ়িব পৰা হ'লোঁ এতিয়া মই খোজকাঢ়ি ঘৰলৈ যাব পাৰিম আৰু গোটেই টীমটোক এই সাৰথি হস্পিটেলৰ গোটেই টীমটোক জাজৰীয়া ছাৰৰ লগতে গোটেই টীমটোক মই ইমান শুশ্ৰূষা পাইছোঁ মই তেওঁলোকৰ ইমান আতিথ্য পাইছোঁ মই ঘৰৰ মানুহতকৈ নিজৰ সদস্যতকৈ বেছি ভাল পাইছোঁ আৰু সেয়েহে মই গোটেই সাৰথি হস্পিটেলৰ গোটেই কৰ্মকৰ্তাসকলক ওপৰ মহলৰ পৰা একদম সৰু কৰ্মচাৰীলৈকে সকলোৰে দীৰ্ঘায়ু কামনা কৰিছোঁ আৰু তেওঁলোকৰ ওচৰত এই ক্ষেত্ৰত মই ধন্যবাদ যাচিছোঁ নমস্কাৰ সাৰথি হাস্পাতালত আমি কেৱল ৰোগৰ চিকিৎসাই নকৰোঁ আমি মানুহৰ হেৰুৱা আশা আৰু মুখৰ অমল হাঁহিটো ঘূৰাই আনো